হাই গাইছ এয়া ওলাইছোঁ মই মেজি তললৈ দেখুৱাই থাকিম চাই থাকিব ভিডিঅ' এতিয়া এয়া আমাৰ এহেঁতৰ লগত যাম বুলি ভাবিছোঁ সেয়া হাই দিছে বাৰু কি ওলাইছে মুখৰ পৰা নাজানো আৰু দেখুৱাই থাকিম ভিডিঅ'টো চাই থাকিব তোমাৰ ব্লগ এটা মই সাবস্ক্ৰাইব আৰু শেয়াৰ কৰি দিছোঁ হয় নেকি থেংক ইউ দেখা পাবো বিয়াখনি তুমি মৰমতে খনি গলো তই হেনো নাচনি পঢ়াবা বিহুৱা মৰমৰে তই হেনো মৰমি যাৰ মনি অসমে লক্ষ্মী গাঁৱলীয়া ভূমি কহেনো চেলেগি যাৰ মন গাইছ মই আজিলৈকে জিকি পাৰে আৰু ভৱিষ্যতে চাগে নিজিকো কি দুখলৈকে আমাক দেখুৱাবি কোনে কোনে খেলি আছো য়ো বাচ্চা পাৰ্টি বাচ্চা পাৰ্টি কি ব্লগ এণ্ড বয় ইউটিউব চেনেলটা আছে কেনেকৈ খাবলৈ নোপাতে ধুনীয়াকৈ বহি থাকে কি বুলি তো কি হ'ল বুলি নাট কি হ'ল মোলা বমি হৈছে আমাৰ ৰাজক দেখুৱাই দে আকৌ কেনেকৈ এনেকৈ চাই ভয় লাগিছে মোকে দেখুৱাই থাকিব নালাগে ইমানখন কৰাৰ পিছত হেল্ল' গাইজ দেখুৱাই দে মোৰ চৰ ওলালে দেখিছে এবাৰ চৰ ওলাইছে 3 হ'ব থ এতিয়া খামৰ Ah!
জানিলে শিব সতী দশা হলে থাকিত বারু কি হব তাকে ভাই জানো তোরে টোপনিও নাহিব শিপুরি লৈ যাবৰে হল বুলি জানলে তোৰ হৰি নাম লবৰে আৰু আমাৰ খানা গাইছে ঐ বিশ্বদা ব্লগ বনাবলৈ যাওঁতে হেল্ল' গাইজ আজি হাঁহৰ মাংস ভালকে কৈ দিবা দেই ৰেডি হৈ লওক ৰ'বা ল'ম নহয় তই পানীৰ কাৰণে চিন্তা কৰি থাকিব নালাগে নহয় ল'ম পানীখিনি পেলাই পেলাই আদায় কৰিলি দেখোন দাইল খাবানে আমি দাইলটো নাখাওঁ হাই গাইছ আমি খাবলৈ লৈছো এ নোলাইছে বেগ ঐ এতিয়া কওঁ না এয়া পুৰা খোৱাত ব্যস্ত অঁ এয়া এয়া দেই আমাৰ খানা বাৰু এবাৰ কিবা দিব লাগিছিলে খাই লওঁ দেই এয়া চাটনি দিছেহি দেই এইজনী আকৌ মাংস নাখায় মোক দিছেহি এইজনী সেইকাৰণে সৰু হৈ আছিলে দেখিছে নাই হোৱা নেকি বিচনা এ বিচনা বোলে চাওক বহি বহাইছে চা খাবই পোৱা নাই বা খালে চব উঠিলে সেই পেলো বা অঁ সেইটো কথাটো এনেকেতো খাব লাগিছিলে ন বেছি অলপমান হাঁহি আছে আজি বগা এটা উলিয়ামে ব্লগত অনেক দিনত থামনেলত বগা এটা থাকিব দেই ৰাইজ চালে চালে কিয় বগা মোৰ ঢোল চাপৰত ৰাহি ককাল ভাগিব মোৰ ঢোল চাপৰত ৰাহি ককাল ভাগিব হেল্ল' গাইছ আমি মানে এতিয়া গৈ আছোঁ এফালে বেলেগ এটা জেগালৈ মানে অলপমান গৈ দেই সেইটো চব কিমান ধুনীয়াকৈ ওলাই আছে যেন তুমি পঢ়িছিলা ছোৱালী হাইস্কুলৰ এইচবে অন্যায় মনত থাকে নেকি তুমি পঢ়িছিলা ছোৱালী হাইস্কুলৰ এইচবে আৰু মই তোমালৈ সদায় কি এটা ক ভালকে চোৱা নহ'লে এনেকৈ দি দিবা মোক
wash with activated charcoal formula for India and give bright clear skin. সকলোলৈকে মাঘ বিহু বহুত বহুত শুভকামনা থাকিলে আৰু আমিও এতিয়া গৈ আছোঁ মেজি তললৈ মানে মেজি জ্বলালে আমি এতিয়া যোৱা দেৰিয়ে হ'ল এতিয়া আহিছোঁ আৰু দুইজনী চাহ লৈ আহিছে পিঠা আজি পূৰা কুঁৱলী ঠাণ্ডা ঠাণ্ডা গা ধুইছোঁ বাৰু দেই শিকাইছোঁ কিছুমান থাকিলে যে সেইকাৰণে সেই এনেকৈ নামঘৰত থৈ দিবলৈ গৈছে সেইকাৰণে এয়া নামঘৰত থ'বলৈ আহিছোঁ এয়া চাওকচোন আমাৰ নামঘৰ এয়া পিঠা ইয়াতে থৈ দিওঁ ক'ত থ'ম বাৰু এয়া ওপৰতে থৈ দিওঁ লাগি ধৰিলে হাতত সেইটো যেনিবা হেৰি আৰু